Assalamu alaikum everyone, welcome to a new lesson with Fajrul Islam once again. Today I am going to show you a video. This video will be very helpful. So আপোনালোকে খুব মনোযোগ সহকাৰে লেসনটো চাব. So let's get started. So আজিৰ এই লেসনটো হ'ব আজি এটো স্ট্ৰাকচাৰ ক্লাস হয়. স্ট্ৰাকচাৰ ক্লাস নাম্বার 1. So প্ৰথমটো যেটো হ'ব স্ট্ৰাকচাৰ নাম্বার 1. So first of all যেটো হ'ব প্ৰথমত did you come? তুমি আহিছিলানে? Did you come? তুমি আহিছিলানে? তুমি গৈছিলানে? Did you go? তুমি খেলিছিলানে? Did you play? তুমি পঢ়িছিলানে? Did you read? তুমি লিখিছিলানে? Did you write? So next to চাব. Did you want to be my friend? তুমি মোৰ বন্ধু হ'ব বিচাৰিছিলানে? Did you want to be my friend? তুমি মোৰ বন্ধু হ'ব বিচাৰিছিলানে? Did you want to be a doctor? তুমি ডাক্তৰ হ'ব বিচাৰিছিলানে? Did you want to be a writer? তুমি writer হ'বলৈ বিচাৰিছিলানে? তুমি player হ'বলৈ বিচাৰিছিলানে? Did you want to be a player? So next structure হ'ব চাওক. Did you continue eating? তুমি অকল খাইছিলাই নেকি? Did you continue playing? তুমি অকল খেলি আছিলাই নেকি? Did you continue singing? তুমি অকল গাই আছিলাই নেকি? গান গাই আছিলাই নেকি? So এনেকুৱা ধৰণৰ কন্টিনিউ অতীতত যদি কিবা কন্টিনিউ কৰি আছিল এটো আপোনালোকে did you continue তাৰ পিছত ভাৰ্বৰ পিছত ing বহাব. Did you continue playing? তুমি অকল খেলি আছিলাই নেকি? এটো হ'ব. নেক্সট স্ট্ৰাকচাৰ হ'ব did you have to go? তোমাক কি যোৱা হৈছিল নেকি? তোমাক যোৱা হৈছিল নেকি? Did you have to go? তোমাক যোৱা হৈছিল নেকি? Did you have to play? তোমাক খেলা have to play? তোমাক খেলিবলৈ হৈছিল নেকি? তোমাক খেলা হৈছিল নেকি? তোমাক খেলিবলৈ হৈছিল নেকি? Did you have to sing? তোমাক কি গান গাই হৈছিল নেকি? So next structure হ'ব did you have to be bad? তোমাক কি বেয়া হোৱা হৈছিল নেকি? Did you have to be writer? তোমাক কি writer হোৱা হৈছিল নেকি? Did you have to be player? তোমাক কি player হোৱা হৈছিল নেকি? So next হ'ব structure I avoid talking to her. মই তাইৰ সৈতে কথা কোৱাটো avoid কৰোঁ. I avoid eating a lot of rice. মই বেছি ভাত খোৱাটো avoid কৰোঁ. So আপোনালোক আৰু মেক কৰিব. So আজিৰ এই স্ট্ৰাকচাৰ ক্লাছটো যদি আপোনালোকৰ ভাল লাগিছে তেনেহ'লে আপোনালোকে লাইক শ্বেয়াৰ কৰিব আৰু নেক্সটত কেনেকুৱা ধৰণৰ ভিডিঅ' লাগে আপোনালোকে কমেণ্ট বক্সত জনাই দিব. তেনেহ'লে মই তেনেকুৱা ধৰণৰ ভিডিঅ'বিলাক বনাব পাৰিম. সো আপোনালোকে সাবস্ক্ৰাইব কৰিব আৰু ওচৰত থকা বেল আইকনটো অন কৰি দিব. তেনেহ'লে আপোনালোকে নতুন ভিডিঅ'বিলাক পাব. So take care of yourself and friends. Bye bye.